নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান হাতেৰে বোৱা খুব ধুনীয়া মেখেলা চাদৰ লৈ আহিছোঁ আৰু নিশ্চয় আপোনালোকৰো মন পচন্দৰ হ'ব। আৰু মই টোটেল 5 পিচ লৈ আহিছোঁ। গোটেইকেইযোৰে খুব ধুনীয়া ধুনীয়া এটা ডিজাইন আছে আৰু গোটেইকেইযোৰে খুব ধুনীয়া হয়, নিশ্চয় আপোনালোকৰো মন পচন্দৰ হ'ব। যদিহে পচন্দ হয় তেনেহ'লে স্ক্ৰীনত অৰ্ডাৰ নাম্বাৰ দিয়া থাকিব, আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু মই ভালদৰে ইয়াৰ আহল বহল ডাঙৰ দীঘল গোটেইকেইযোৰৰে দেখাম, সেয়েহে ভিডিঅ'টো অকণো স্কিপ নকৰিব আৰু ইয়াৰ প্ৰাইচটো মই আপোনালোকক জনাম। আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাৰো। এইকেইযোৰ চাব খুব ধুনীয়া হয়। মই আজি এইকেইযোৰ লৈ আহিছোঁ আপোনালোকৰ ওচৰত আৰু সকলোকে ফাকুৱাৰ ইয়াৰপৰা শুভেচ্ছা জনাইছোঁ, যাতে আপোনালোকৰ জীৱনটো খুব ৰঙীন হৈ পৰে ফাকুৱাৰ নিচিনাকৈ। আৰু মই আজি আপোনালোকক এইকেইযোৰ দেখাম। মই যিহেতু 5যোৰ লৈ আহিছোঁ আৰু এনেকুৱা ছেম ডিজাইনৰ আপোনালোকে 2 পিচ 2 পিচ পাব, মাত্ৰ 2জনে ল'ব পাৰিব। যিহেতু মই আগতে জনাইছিলোঁ মোৰ ষ্টকত বহুত বেছি কাপোৰ নাথাকে, যিহেতু বোৱা কাপোৰ হয়, কোনো ধৰণৰ মেচিন ইউজ নহয়, সেয়েহে অলপ বেছি সময় লাগে। আৰু মই এইযোৰ দেখাই আছোঁ আপোনালোকক, ভিডিঅ'ত ভালদৰে কালাৰটো নাহে বাবে মই আজিকালি আপোনালোকৰ ওচৰত ফটোবিলাকো শ্বেয়াৰ কৰি দিওঁ, যাতে আপোনালোকৰ কোনো কনফিউজ নাথাকে। আৰু এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ। প্ৰথমতে এইযোৰ দেখাই আছোঁ মই, আৰু এইযোৰ দিগটো হৈছে ৰঙাৰ, বাণীটো বুলি দিয়া হৈছে গোলপীয়া ৰং, সেয়েহে 2টা শ্বাইনিং আহিছে। গোলপীয়া ঠিক মানে ডাইৰেক্ট ৰঙা নহয়, অলপমান ৰঙাতকৈ পাতল কালাৰ, কিন্তু খুব মৰম লগা হয় যিহেতু 2টা শ্বাইনিং আছে। আৰু নিশ্চয় কাপোৰকেইযোৰ আপোনালোকৰো পচন্দ হ'ব। আৰু এই কাপোৰকেইযোৰ মাত্ৰ 1000-1000 টকাত আপোনালোকে লাভ কৰিব। আৰু যদি এজনেই গোটেইকেইযোৰ লয় বা এজনে যদি 2 পিচকৈ লয় তেতিয়াহ'লে মাত্ৰ 950 টকাত আপোনালোকে এই কাপোৰকেইযোৰ পাব। যিকোনো 2যোৰ ল'লে আপোনালোকে পাৰ পিচ 950 টকা, টোটেল 1900 টকাত 2যোৰ পাব। আকৌ মই যেতিয়া 950 টকাত গোটেইকেইযোৰ পোৱা বুলি কওঁ, আপোনালোকে এই 5যোৰে 950 টকাত পোৱা বুলি ভাবিব পাৰে। নেক্সট মই ইয়াৰ মেখেলাখন দেখাই আছোঁ। আৰু নেক্সট মই কাপোৰযোৰ দেখাই আছোঁ, পাতল সেউজীয়া ৰঙৰ, খুব মৰম লগা হয়। ইয়াত চাইড পাৰি কোনো প্ৰয়োজন নাই, কিয়নো চাইডত বুটাবোৰ দিয়া হৈছে আৰু খুব মেহনত কৰি এই বুটাটো দিয়া হৈছে। বুটাটো বহুকেইটা পাক আছে, দেখাত চিম্পল যেন লাগিলে কিন্তু খুব মৰম লগা হয়। এটা কেঁকুৰা ডিজাইনৰ বুটা হয় আৰু মই চাইডত ফটোটো দিয়ে দিছোঁ। এইটো অৰিজিনেল কালাৰ হয় যিহেতু পাতল সেউজীয়া ৰঙৰ বুলি মই জনাইছোঁ। আৰু এই কাপোৰযোৰৰ মূল্য মাত্ৰ 1000 টকা, খুব মৰম লগা হয় কাপোৰযোৰ। যদি আপোনালোকৰ মন পচন্দ হয় স্ক্ৰীনত অৰ্ডাৰ নাম্বাৰ দিয়া আছে, আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিব। আপোনালোকে পলম নকৰি মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ'লৈ মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পোনপ্ৰথমে পায়। কিয়নো মই ডেইলি আপোনালোকৰ মাজলৈ হাতে বোৱা মেখেলা চাদৰবোৰ লৈ আহোঁ, অলপ বেলেগ বেলেগ ডিজাইনৰ। সেয়েহে আপোনালোকৰ মন পচন্দৰ হ'লে আপোনালোকে পলম নকৰি সোনকালে বুকিংটো কৰি থ'ব, কিয়নো যিহেতু বোৱা কাপোৰ পাবলৈ বহুত দিগদাৰ হয়, সেয়েহে বহুত বেছি সোনকালে বুকিংবোৰ হয়। ভিডিঅ' দিয়াৰ 1 ঘণ্টামান পিছতে বুকিং হৈ যায়, হয়তো যিবিলাকে ল'ব পাৰে বা বহুকেইজনীমান বাইদেৱে কয় যে মই জাষ্ট পাইছিলোঁ এই ভিডিঅ'টো, বুকিং হ'ল। সেয়েহে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ঘণ্টিটো প্ৰেছ কৰি থ'ব, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পোনপ্ৰথমে পাব। নেক্সট মই এইযোৰ দেখাই আছোঁ, এইযোৰ খুব বেছি ধুনীয়া হয়, খুব মৰম লগা হয়। আৰু এনেকুৱা ছেম ডিজাইনৰ 5 পিচমান আছিলে, কিন্তু অলৰেডি 4 পিচমান বুকিং হ'ল, মাত্ৰ এতিয়া 1 পিচহে আছে। যদিহে এই কাপোৰযোৰ আপোনালোকৰ মন পচন্দ হয় তেনেহ'লে আপোনালোকে ল'ব পাৰিব। আৰু খুব মৰম লগা হয় এই কাপোৰযোৰো, খুব বহুত বেছি ধুনীয়া হয় কাপোৰযোৰ। আৰু এইযোৰো মাত্ৰ 1000 টকাতে আপোনালোকে পাব। আৰু মই জনাওঁ যে মোৰ ঘৰ ৰঙীয়া পুঠিমাৰি, কামৰূপ ডিষ্ট্ৰিক্ট। আপোনালোক যদি ওচৰৰ হয় ডাইৰেক্ট মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব, আৰু যদি দূৰৰ হয় তেতিয়াও কোনো প্ৰব্লেম নাই, মই কুৰিয়াৰ ব্লুডাৰ্টত কাপোৰবোৰ পঠাওঁ। কুৰিয়াৰ চাৰ্জ 100 টকা এক্সট্ৰা হয় আৰু কোনো ধৰণৰ প্ৰব্লেম নোহোৱাকৈ গৈ পায়। এয়া চাব, মেখেলাখন বহুত বেছি দীঘল, মোৰ বুকলৈকে গৈছে, বুকৰ ওপৰলৈকে গৈছে। নিশ্চয় আপোনালোকৰো মন পচন্দৰে হ'ব কাপোৰযোৰ। আৰু
মই জনাওঁ যে যিবিলাক দূৰৰ হয় মই কুৰিয়াৰ ব্লুডাৰত পঠাওঁ যিহেতু মই আগতীয়াকৈ কৈ দিওঁ, কিন্তু মই ইমান দূৰলৈকে মই দিব যাব নোৱাৰোঁ। কুৰিয়াৰত পঠাব পাৰিম কিন্তু পে'মেণ্টটো অনলাইন হ'ব। যিবিলাকে দূৰৰ হয় বা কুৰিয়াৰত বা অনলাইনত ল'ব ভয় কৰে বা কাপোৰযোৰ ল'ব বিচাৰিলেও বা অনলাইন কৰিব নোৱাৰে, তেখেতসকলে মোৰ লগত মানে বহুতে এনে বহুত বেছি কথা পাতে মেছেজত, হওক বেকাৰ টাইম লষ্ট হয়, কিন্তু পিছত নলয়। মই জনাই দিছোঁ যাতে আপোনালোকে বেয়া নাপায়, কাৰণ যেতিয়া মোক মেছেজ কৰি থাকিব, কিন্তু আপোনালোকে জানে আৰু মই ভিডিঅ'ৰ যোগেদি কৈয়ে দিওঁ যে বহুত বেছি দূৰৰ হ'লে মই অনলাইনত পঠাব পাৰিম, কুৰিয়াৰত পঠাব পাৰিম, আৰু ফুল ৰিক্স মোৰ থাকিব, কোনো ধৰণৰ প্ৰব্লেম নাপায় আপোনালোকে। যিহেতু কুৰিয়াৰ চাৰ্জ 100 টকা দিব আপোনালোকে, আৰু কোনো ধৰণৰ বেমানি কৰা নাযায়, কাৰণ আগতীয়াকৈ যিবিলাকে লয় কাপোৰ গমেই পাইছে। হয়তো কেতিয়াবা মোৰ নিজৰ প্ৰব্লেমৰ বাবে বা কুৰিয়াৰ কেতিয়াবা বন্ধ থাকে বা কিছুমান পাৰ্চনেল প্ৰব্লেমৰ বাবে হয়তো একদিন বা দুইদিন দেৰি হ'ব পাৰে, তাতকৈ বেছি দেৰি নহয়। আৰু যদি মই কাপোৰযোৰ যেতিয়া পঠাওঁ আপোনালোক লগালগ মই ৰিচিপ্টটো দিয়ে দিওঁ, আৰু তাৰপিছত আপোনালোকে 2 দিন পিছতে সেই কাপোৰযোৰ পাই যাব। আৰু যিবিলাকক মই কেতিয়াবা প্ৰব্লেমৰ বাবে পঠাব নোৱাৰোঁ, মই ষ্টেটাছত বা তেওঁলোকক পাৰ্চনেলি কণ্টেক্ট কৰি মই জনাই দিওঁ। এতিয়ালৈকে যিবিলাকে মোৰ পৰা কাপোৰ লৈছে নিশ্চয় গম পাইছে যে মই তেওঁলোকক কেনেকুৱাকৈ ৰেছপঞ্চ দিওঁ। আৰু যদি সেই কাপোৰ আপোনালোকৰ কেতিয়াবা কিবা প্ৰব্লেম হয়, মই যিহেতু চায়ে পেকিং কৰোঁ, যেতিয়া আপোনালোকে অৰ্ডাৰ কৰিব চাই পেকিং কৰোঁ, মই বহুতৰ এনেকুৱা হৈছে কেতিয়াবা পে'মেণ্টটো দিয়ে দিয়ে সোনকালে, তাৰে পিছত মই কাপোৰযোৰ চাওঁ যে এনেকুৱা মেখেলাখন অলপ চুটি হৈছে বা বহলটো কম আছে, মই তেওঁলোকক কণ্টেক্ট কৰি মই জনাই দিওঁ যাতে কোনো ধৰণৰ প্ৰব্লেম নাপায় তেওঁলোকে। সেয়েহে আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰিব, যিহেতু অনলাইনত ল'ব বিচাৰিলে আপোনালোকে ল'ব পাৰিব, বা যদি আপোনালোক দূৰৰ হয় মোৰ ঘৰতো আহিব বিচাৰে, মই আপোনালোকক লোকেশ্যন পঠাই দিম, কিন্তু মোৰ কোনো প্ৰব্লেম নাই মোৰ ঘৰলৈকে অহাত, কিন্তু মই দিব যাব নোৱাৰিম। এতিয়া বাইহেতা চাৰিআলি ৰঙীয়া আৰু পুঠিমাৰীৰ পৰা আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব, মই দিব যাব পাৰিম, কিন্তু মোৰ অৰিজিনেল ঘৰ পুঠিমাৰী হয়, পুঠিমাৰীৰ পৰা সোমাই আহিব লাগে, কিন্তু মই ৰঙীয়া বা চাৰিআলি মোৰ ঘৰৰ পৰা 15 কিলোমিটাৰমান হয়, তথাপি মই দিব যাব পাৰিম আপোনালোকক, কিন্তু তাতকৈ দূৰত জালুকবাৰী হওক গুৱাহাটী হওক মই দিব যাব নোৱাৰিম। কিন্তু আপোনালোকে যদি মোৰ ঘৰত আহিব বিচাৰে, বহুতে মোৰ ঘৰত আহিছে, গুৱাহাটীৰ পৰা আহিছে, চৰভোগৰ পৰা আহিছে বা নলবাৰীৰ পৰা আহিছে, তেনেকুৱাকৈ ল'ব পাৰিব, কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু মোৰ কাপোৰবোৰ কোনো ধৰণৰ মেচিন ইউজ নহয়, মানে কি বহুত বেছি বুটাবোৰ পাক থকা হ'লেও কোনো ধৰণৰ মেচিন ইউজ নহয়, হাতেৰে বোৱা হয়। আজি মই আপোনালোকৰ ওচৰত এইকেইযোৰে হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ, আৰু মই কাপোৰকেইযোৰ আপোনালোকক খুব ধুনীয়াকৈ দেখালোঁ, নিশ্চয় আপোনালোকৰ মন পচন্দৰ হৈছে, যদি পচন্দৰ হৈছে তেনেহ'লে আপোনালোকে পলম নকৰি সোনকালে বুকিংটো কৰি থ'ব, বহুত বেছি সোনকালে বুকিং হয় কাপোৰবোৰ। আৰু আপোনালোকে ৰিভিউবিলাক দিবচোন যিবিলাকে কাপোৰবোৰ পাইছে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব যদি কৰা নাই, প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ ইমানে, ধন্যবাদ।